নমস্কাৰ বন্ধুসকল, মোৰ চেনেলটো আপোনালোকক স্বাগতম জনাইছোঁ। আজি মানে গমটো পাইছেই গুৱাহাটীলৈ আহিছিলোঁ। তো গুৱাহাটীৰ পৰা যাওঁ আজি। তো ব'লক কি কৰোঁ কেনেকৈ যাওঁ দেখুৱাই আছোঁ, চাই থাকক। যাবলৈ ওলাইছোঁ আৰু ভাত চাত খাই পিনি ভাত চাত দিলে খাই মেলি ওলাই যাম আৰু মোক দেখোন এজন ডাঙৰ মানুহ এজন মহৰ আতংকত পীড়িত হৈ আঁঠুৱাৰ তলত সোমাই আছে। এতিয়া আমি ভাত চাত খাই লওঁ, তাৰপিছত যাম আৰু ওলাই পিনি। মমা দুগডাল জ্বলাই থৈ আহিলোঁ নুমাই এতিয়া আমি মাহীহঁতৰ ঘৰৰ পৰা ওলাই মেলি আহিলোঁ। এতিয়া আমাৰ বাবুলা এতিয়া আমি গৈ আছোঁ। উবেৰ বুক কৰিম, কিবা এটা লৈ মেলি লওঁ, তাৰপৰা উবেৰ বুক কৰি যাম। গৈ লওঁ, ষ্টেচন পাই লওঁগৈ, তাৰপিছত পিকুত আহিব, তাক লগ কৰিব লাগিব। গৈ লওঁ, তাক লগ পাই পিনি বনাই আছোঁ। আমাৰ ইয়াৰ ৰেপিড' বুক কৰি আছে আৰু এটা এইটো পিছ পিকু যাবা আৰু ন? ৰেপিড' হ'ব এতিয়া, হৈ গ'ল না যাওঁ ৰেপিড'ত উঠোঁ, তাৰপৰা জংচঙত গৈ পিনি কৰি আছোঁ। এয়া ৰেপিড'ত উঠি মেলি আহিলোঁ, এনেই দেৰি হৈছে। এতিয়া ৰেপিড' ইয়াতো তেল ভৰাইছে, তাতো দেৰি হৈছে। দেৰিতে দেৰি মানে ৰাইজ পূৰা জাম লাগি গৈছে, এনেই দেৰি হৈছে, দেৰিয়ে হৈ আছে আৰু ওপৰতে জাম। খ্ৰীষ্টমাছৰ কাৰণে পূৰা জাম লাগিছে। এতিয়া 8:30 বজাত যোৱা কথা আছিলে, যদি সেইখনত যদি মানে বাহিৰত নফচোঁ তেতিয়া যাব পাৰিম আৰু, নহ'লে আৰু 11:30 যাব লাগিব। এইডোখৰ পৰা এতিয়া ভিৰটো অলপ বাৰু কমিছে, তো যদি পাওঁগৈ তেতিয়া 8:30 যাম, নহ'লে আৰু একদম এতিয়া চাই থাকক ভিডিঅ'টো, গম পাব কোনখনত যাওঁ। এতিয়া যদি পাওঁগৈ আৰু 8:30 নহ'লে 11:30 ৰ'ব গৈ লওঁ। আপোনালোকে ভিডিঅ'টো চাই থাকক, গম পাই যাব কোনখনত যাওঁ কোনখনত নাযাওঁ। এতিয়া পূৰা স্পীড দি দিছে, ৰ'ব গৈ লওঁ। অৱশেষত আহি পাই গ'লোঁ, একদম টানি টুনি, বেয়া ভিৰ। এতিয়া টিকেটটো কাটি মেলি যাওঁ আৰু বাপ্পা ভেট মাৰছি আৰু আমাৰ টিকেট কাটিবলৈ গ'ল বাবুলা। ইয়াতো ভিৰ বহুত, পূৰা দৌৰিবলগীয়া হৈ গৈছে। 93 ষ্টেচন পূৰা ট্ৰেইন টিকেট বুক কৰি লগালগ এইবাৰে আহিব। 7 কোনটো? জলদি আহ। চব বেয়া, আমাৰ মানে এনেকৈ ট্ৰেইন ধৰি পেলাই দৌৰিবলগীয়া হয়। এইবাৰ 6 নেক্সট টু 7 7ত ট্ৰেইন ৰখি আছে। ক'ত ট্ৰেইনে নাই সেইখন আগত দেখা নাই নেকি? সেইখন ভাগ এইখন নহয়, মই নাহোঁ জানো। আচ্ছা ট্ৰেইনখন কেলৈ ৰখি আছে? কি হ'ল? পেজটো মাৰি দিকে যা, স্পেয়াৰ চকাটো। আচ্ছা তুমি নামি দিওঁ বুলি ভাবিছা নি? তোমাক এৰি থৈ ইয়াত যামগৈ। ডিফু তোমাৰ নিজৰ জেগা? তোমাক কোন আছে ডিফু? ধেৰ আছে নি? মস্ত জোক মাৰা ৰে। কোন আছে? এতিয়া নাহে নি? তেতিয়াহ'লে তেতিয়া আমি কি কৰিবি ইয়াত? ট্ৰেইন চলি যাব, থাকি যাবি আকৌ। টোপনি আছে চব, বহি বেয়া টোপনি আছে দুটাই।
সি তাত শুই আছে, আকৌ এইপিনে এটা ইয়াত শুই আছে, দুইটা বেয়া টোপনি আছে বহি বহি। মই সেয়া উঠি আছোঁ আৰু মানে ট্ৰেইন পূৰা লেট আৰু খাবলগীয়া আৰু ষ্টেচনটো এঘণ্টা 2 ঘণ্টা ৰখাইছে মানে মাথা বেয়া কৰি দিছে ট্ৰেইনে। মোৰতো কোনে উলিয়াই দিছে ওলাই থাকা ব্লগত। গুড মৰ্ণিং দোস্ত। গধূলি উঠি ৰাতিপুৱা হৈ গ'ল, এতিয়া এতিয়ালৈকে খোৱা নাই পোৱাগে, পামগৈ আৰু লাহেকৈ বুজিব দোস্ত। এতিয়া আমি ক'বলগীয়া ফগা নেকি এতিয়াও আছে বহুত। মাপ কি কমনি ট্ৰেইনত নুঠো বুলি শপত খাইছে, মানে এইখন ট্ৰেইনত নুঠো বুলি, মানে ইমানেই লেট আজি ট্ৰেইন। ইঞ্জিন লগাবলৈ ইঞ্জিন লগোৱা চাবলৈ আহিছোঁ কেনেকৈ ইঞ্জিন লগাই। ৱেলকাম টু চিমলুগুৰি। ঐ কি টিকেট কাটিবলৈ যাওঁতে চিমলুগুৰি বুলিয়ে কয়। এতিয়া কিবা এটা চাহ তাহ কিবা এটা খাই লওঁ ন, হা চাহ তাহ কিবা এটা খাই লওঁ, তাৰপিছত গৈ থাকোঁ। চাহৰ লগত যিটো বস্তু দিয়ে সেইটোৱে চাহ তাহ তাহ বুলি কয়। তুমি হেৰি কাৰণে সেইটো হয় আকৌ। कैसी अपमानजनक बातें कर रहा है लड़का, ये अश्लील है ये लोना। কচুৰি নাখাওঁ, সেই পিঁয়াজি নে কিবা আছে নহয়, এইটো চাহ তাহ খাই লওঁ তাৰপিছত ওলাই মেলি যাওঁ আৰু ঘৰলৈ। ঘূৰিছোঁ মানে মন্দিৰত আমি উবেৰ বুক কৰি গৈ আছোঁ। সেই গুৱাহাটীত থাকিলোগৈ যে বহুত কেইদিন ন বহুত দিনৰ মূৰত আহিছোঁ যে সেইটো কাৰণে মানে উবেৰটো যোৱাই নাই মোৰ ঘৰৰপৰা। এয়া খোজকাঢ়ি খোজকাঢ়ি ঘৰলৈ বুলিয়া দেই, গৰম একদম মানে ঘৰ পাই গ'লোহি আৰু ভাগৰি মানে ইমান ভাগৰ নাই লগা, নহয় হেৰিটো লাগিছে মোৰ দুঘণ্টা সি বেগ ৰখি আহিছে দেই, সি ষ্টাৰ্টিঙৰ পৰাই শুইছে, মই অকণমান দেৰি শুলো, ই পিকুৱে আকৌ জোচ দিলে, সি বেলেগ কাম কৰিছে সেইটো নকওঁ আৰু। এতিয়া পাই গ'লোহি সেই গুৱাহাটীৰ পৰা আহি পিনি আৰু খোজকাঢ়ি মানে খোজে কাঢ়ি ফুৰিছোঁ নেকি অকল, গুৱাহাটীতো খোজকাঢ়ি ফুৰিছোঁ। আজি বহুত দেৰি লগাই দিলে মানে পাব লাগে 8টা বজাত, এতিয়া পাইছে 11টা বজাত। ট্ৰেইন মানে 2 ঘণ্টা 3 ঘণ্টামান লেট আছিলে আজি। তো ঘৰ আহি পাই গ'লোঁ আৰু হ'ব আজি ব্লগটো ইয়াতে সামৰণি মাৰি দিছোঁ আৰু হাবিৰ মাজতে। বাই বাই টাটা গুড নাইট।